হাই ফ্ৰেণ্ডছ, আজি হৈ গ'ল দেওবাৰ আৰু এতিয়া মানে অকণমান আগতেহে মই আজৰি হৈ পেলাই আহিছোঁ, কাৰণ আজি মানে বেছি কাম আছিলে নহয়, চুলিখিনিতো আজি হেলা ঘঁহিলোঁ, বহুত দিন কৰা নাছিলোঁ আৰু বহুত কাম আছিলে, কাপোৰ কানি ধুলোঁ ঘঁহিলোঁ, সেইকাৰণে গা ধুই হওঁতে বহুত বেছি দেৰি হৈ গ'ল। আৰু অকণমান আগতে ভাত খাই পেলাই উঠিছোঁ, তাৰপিছত আহিছোঁ ব্লগটো আৰম্ভ কৰিলোঁ, আপোনালোকে একদম ব্লগটো শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু আজি দেওবাৰ যদিও মানে অফিচ আছে, আজি অফিচত গ'ল, তাৰপিছত সেইকাৰণে মঙলবাৰে গ'লে গোটেইখিনি কাম কৰিলোঁ, আৰু মানে এদিনেই প্ৰায় বন্ধ দেওবাৰ, কিন্তু আজিও অফিচ আছে, সেইটো কাৰণে দিগদাৰেই হৈ যায়গৈ। আহিব 4:30-4:40 আহিব আৰু আৰু আবেলি আজি ভোগালী মেলা চাবলৈ যাম, ভোগালী মেলা হৈ আছে নেহেৰুবালিত, তাত যাম, আপোনালোককো দেখাম বাৰু। মই সিবাৰো মই গৈছিলোঁ, সিবাৰো মই ভিডিঅ' কৰিছিলোঁ বাৰু, আৰু ৰাতিকে খুৰীৰ লগত ভাত খাব মাতিছে, তালৈ যাম, সেইটো কাৰণে এতিয়া যাওঁ, অকণমান দেৰি শুই লওঁগৈ, তাৰপিছত খোৱা পৰা উঠি পেলাই তেতিয়া যাম আৰু আহিলে। আৰু তাৰ আগতে আহিছোঁ ব্লগটো সেইকাৰণে আৰম্ভ কৰি দিছোঁ, আপোনালোকক মই দেখাই যাম বাৰু কি কি কৰোঁ, ক'ত যাওঁ। এতিয়া ওলাইছোঁ আমি ভোগালী মেলা চাবলৈ যাবলৈ কাৰণে, এওঁ মানে কৈছে ওলাই থাকিবলৈ কাৰণে আহি আছে, সেইটো কাৰণে মই পূৰা ৰেডি হৈ আছোঁ, কাৰণ মানে 6:00 পিছত বোলে তাত সোমাবলৈ নিদিয়ে, 6:00 আগতেই মানে তাত সোমাই যাব লাগিব, সেইকাৰণে মই ওলাই আছোঁ, মানে লৰালৰিকৈ একদম চাকি বন্তি দি লৰালৰিকৈ ওলাইছোঁ, তাৰপিছত আহিলে তেতিয়া যাম আৰু। ব'লক আপোনালোককো মই দেখাম বাৰু তাত কেনেকুৱা মেলা হৈছে আৰু মানুহ চানুহ কিমান হৈছে বাৰু। ব'লক এতিয়া আমি ভোগালী মেলা পালোহি আৰু মানুহ বহুত মানুহ আছে, মানে একদম দূৰ দূৰলৈকে বহুত বেছি মানুহ আছে। ব'লক তেতিয়াহ'লে আমি চাওঁ কেনেকুৱা মেলা হৈছে। এতিয়া খুৰীতসকলে আহিলোঁ, এয়া খুৰীয়ে মাছ ফ্ৰাই কৰি আছে, ঘৰৰে পুখুৰীৰ মাছ হয় ফ্ৰাই কৰি আছে, আৰু ভাত হ'ব এতিয়া খাবলৈ কাৰণে। আৰু এয়া এতিয়া খুৰীয়ে বাঢ়ি আছে মাছ, এয়া ফুলকবি দি পেলাই বনাইছে, একদম গৰম গৰম ধোঁৱা ওলায়ে আছে। এয়া খুৰীয়ে বাঢ়ি আছে গৰম গৰমকৈ, আৰু এতিয়া আমি খাওঁ আৰু গোটেইখিনিহে। ঠাণ্ডা দিনত গৰমে গৰমে খাই পেলাই ভাল লাগে, ঠাণ্ডা হৈ গ'লে ভাল নালাগে খাবলৈ কাৰণে। আৰু আজি ভাত, এয়া হৈছে মুড়ি ঘণ্টা, এয়া হৈছে লোকেল চিকেন, আৰু এয়া হৈছে মাছৰ তৰকাৰী ফুলকবি দি পেলাই। আৰু এপিনেও খাবলৈ বহিলে, আৰু আমি এতিয়া গোটেইখিনি একেলগে খাই লওঁ। আৰু আমি এইমাত্ৰ আহি পালোহি খুৰীতৰ ঘৰৰ পৰা, আৰু এতিয়া 11:30 বাজিব হ'ল, শুওঁ আৰু, আৰু আপোনালোকক একদম ৰাতিপুৱা লগ পাই আছোঁ। হাই ফ্ৰেণ্ডছ, কালি আৰু ভিডিঅ' কৰা নহ'লে, কালি খুৰীৰ ঘৰৰ পৰা আহোঁতে মানে বহুত বেছি দেৰি হৈ গ'ল, সেইকাৰণে আকৌ এতিয়া মই এতিয়াৰ পৰা আকৌ ব্লগটো আৰম্ভ কৰি দিছোঁ, এতিয়া 1:00 হ'ল আৰু মই মানে ওলাই আছোঁ, মানে মুখখন ওলোৱা হৈছে, আৰু এতিয়া কাপোৰ পিন্ধোগৈ, মানে আমাৰ বিয়া এখন আছে, আমি আগতে য'ত ভাড়া আছিলোঁ খুৰাহঁতৰ, তেওঁ মানে ছোৱালীজনী হানিৰ তাই বিয়া হয়, সেইটো কাৰণে আমি ওলাইছোঁ যাবলৈ কাৰণে, এতিয়া মানে 2:30 বাজি যাম আৰু, মানে তেতিয়া পামগৈ আৰু, আৰু তাৰপিছত ৰাতিলৈকে থাকিম, ৰাতিকৈ আহিমগৈ। ব'লক আজি সেইকাৰণে ব্লগটো এতিয়াৰ পৰা আৰম্ভ কৰি দিছোঁ, ব'লক আপোনালোককো দেখাম বাৰু বিয়াখন, আৰু ব'লক আকৌ এতিয়াৰ পৰা ব্লগটো আমি আৰম্ভ কৰি দিওঁ, যাওঁ কাপোৰ কানি পিন্ধি থাকোঁগৈ, এওঁ আহিব আৰু ওলাব, তাৰপিছত আমি তেতিয়া যাম আৰু, ব'লক আপোনালোককো মই দেখাই থাকিম বাৰু। আমি এতিয়া বহি আছো গোটেইকেইটা ঠাই বহি পেলাই, ফটো উঠি আছিলো ন, মই এইবাৰ কি নামি দিওঁ।
দেখিলে নাজাম কি কৰিম এটা হ'ল ঠান্ডা লাগিছে।